Hello everyone, Sabi's Lifestyle Assam channelor onno eta recipe video loi apnalokok swagatom janaisu. Aji mur recipe tu hoise samosa. Ekebare easy recipe hoy. Tetia hole bolokson moi ei samosa bihnu kenekoi bonalu recipe tur majole agbahu. এতিয়া মই এটা বাটি লৈ পালা এক বাটি এ ময়দা লৈছো সৰু বাটিৰে এ আধা চামুচতকৈ কম মই নিমখ দিছো এতিয়া আধা চামুচতকৈ কম মই কালজিৰা দিছো এতিয়া এখিনি 2 চামুচ মানৰ জুখেৰে মই ৰিফাইন দিছো এখিনি এতিয়া ভালৰে মিক্স কৰি লম ভালৰে মিক্স কৰি লব লাগিব হাতেৰে মুঠি মাৰি ধৰিলে লাডু নিচিনা হৈ যাব লাগিব এই দৰে চাও এখিনি মো হৈ গৈছে এতিয়া মই ইয়াত অলপ অলপকৈ পানী এড কৰি ভালৰে মুঠি লম একেবাৰে পানীখিনি একেলগে দি নিদিব অলপ অলপকৈ দি ভালদৰে মুঠি লব ডোটো আমাৰ বেছি টানো হ'ব নালাগে বা বেছি পাতল ঢিলাও হ'ব নালাগে এইদৰে হলেই হ'ব চাওক এইদৰে 10 মিনিট মান মুঠা পিছতে এইখিনি ৰেডি হৈ যায় এইদৰে মুঠি লব এতিয়া মই এইখিনি 2 চামুচ মানৰ জুখে ৰিফাইন দিম ৰিফাইন দি এইখিনি ভালদৰে ডোটো সানি ৰেষ্ট কৰিবৰ কাৰণে ৰাখি দিম 15 মিনিট মান এমো হৈ গৈছে এতিয়া মই ৰেষ্ট কৰিবৰ কাৰণে ৰাখি দিছো দুটা মিডিয়াম সাইজৰ আলু মই এইদৰে হিজাই ললো হিজাই এটা ঠাণ্ডা হোৱাৰ পিছত মই এইদৰে পিটিকি লৈছো হাতেৰে এইদৰে ভাঙি ললে হ'ল এটা মিডিয়াম সাইজৰ পিয়াজ এইদৰে সৰু সৰুকৈ কাটি লৈছিলো এতিয়া এটা কেঁচা জলকীয়া দিছো আৰু অকনমান আদা দিছো এতিয়া আধা চামুচতকৈ মই কম অকনমান নিমখ দিছো এতিয়া আধা চামুচতকৈ কম অকনমান জিৰা পাউডাৰ দিছো এ আধা চামুচতকৈ অকনমান কম গৰম মছলা পাউডাৰ দিছো আৰু অকনমান গোৱামুৰি দিছো এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম এ 15 মিনিট হৈ গৈছে মইটো ৰেডি হৈ গৈছে এতিয়া মই ভাগ কৰি লম এইদৰে ভাগ কৰি ললো এতিয়া এটা ভাগ লৈ পেলাই মই এইদৰে বেলি লম আপোনালোকে যদি বেলিবলৈ অসুবিধা পায় অকনমান ময়দা লৈ লব পাৰে এতিয়া মই এটো বেলা হৈ গৈছে এতিয়া এখন চুৰি সহায়ে মই এইদৰে কাটি গৈছো দেখিছেনে সাইডৰ পৰা অলপ সৰুকৈ আনি মাজকণ অলপ দীঘলকৈ কাটিছো এইদৰে কাটি লব ভিডিওটো দেখা ধৰণে এতিয়া ইটো সাইড আনি মই ইটো সাইডে লগাই দিছো অলপমান পানী খানি এতিয়া মাজত আলু মিশ্ৰণখিনি দি দিছো এতিয়া এই গুটে সাইডখিনিত মই দেখুৱা ধৰণে পানী লগাই দিব আপোনালোকে এইদৰে পানী লগাই দিছো চাও এতিয়া মই এইখিনি পানী লগাই হৈ গৈছে এতিয়া এটা সাইডৰ এটা কোণপা আনি মাজপা এইদৰে দাঙি আনিব আনি পেলাই একে সাইডত লগাই দিব নালাগে এই মাজৰ ভাগখনতে লগাই দিব এতিয়া সাইডখিনি হেঁচা মাৰি দিব আঙুলিয়ে এইদৰে ইফালৰ সাইডখিনিও হেঁচা মাৰি দিব আলু মিশ্ৰণখিনি ওলাই যাবলৈ নিদিব এতিয়া ইটো কোনো আনি পেলাই এইটো সাইডৰ কোণত লগাই দিব ভিডিওটো দেখা ধৰণে কৰিব আপোনালোকে এইদৰে দেখিছেনে এতিয়া গোটেই সাইডখিনি মই আঙুলিয়ে হেঁচি দিছো সাইডবোৰ যদি খোল খাই থাকে তেতিয়া হলে আকৌ তেলত দি দিলে ওলাই আহিব পাৰে ভিতৰ মিশ্ৰণখিনি সেইকাৰণে এই সাইডবোৰ সকলোখিনি মাৰি দিব লাগে এইদৰে চাও হেঁচা মাৰি দিব এইদৰে মইটো ৰেডি হৈ গৈছে চাওকচোন কিমান এটা সুন্দৰ ডিজাইন হৈ যায় দেখিছেনে এতিয়া মই এইখিনি ৰেডি হৈ গৈছে মই এইদৰে বনাই ললো বাকিখিনিও বনাই লম এতিয়া মই এখন কেৰাহী লৈ মই ইয়াতে ৰিফাইন তেল দিছো এতিয়া মই তেলখিনি গৰম হৈ আহাৰ লগে লগে সমোসাখিনি দি দিছো গেছটো একেবাৰে লো কৰি থব হাই ফ্লেমৰ ৰাখিলে ভালদৰে নিখিজিবই ৰঙচুৱা হৈ আহিব লো ফ্লেমতে ৰাখিব লাগে সমোসা বনালে এতিয়া এইখিনি চাওকচোন মই ভালদৰে এইখিনি ভাজি লম ৰঙচুৱা হোৱালৈকে এতিয়া আকৌ ইলুটি হিলুটি কৰি দিছো এইদৰে বনাই আবেলি চাহৰ লগত খাবলৈ বহুতেই ভাল লাগে এতিয়া মই এইখিনি দেখিছেনে ৰঙচুৱা হৈ আহিছে মই এইখিনি ফ্ৰাই কৰা হৈ গৈছে এইদৰে যদি বনাই খোৱা নাই এবাৰ বনাই খাবচোন বহুতে টেষ্টি লাগে এতিয়া মই এইখিনি ৰেডি হৈ গৈছে এতিয়া মই তেলৰ পৰা এইখিনি উঠাই আনিম এইদৰে চাকনি হাতাৰ সহায়ত এইদৰে উঠাই আনিব ভালদৰে তেলটো যাবলৈ দিব এতিয়া মই এখন টিস্যু পেপাৰত এইদৰে ৰাখি দিছো সমোসা ৰেডি হৈ গ'ল এতিয়া চাহৰ লগত আপোনালোকে পৰিবেশন কৰিব পাৰে নহলে সস বা চাটনিৰ লগতো খাব পাৰে
ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আৰু যিসকল বন্ধু বান্ধৱীয়ে মোক ছাপোৰ্ট কৰি গৈ আছে সেইসকলক বহুত বহুত ধন্যবাদ এইদৰে মোক ছাপোৰ্ট কৰি গৈ থাকিব আজিলৈ আহিছোঁ আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ তেতিয়ালৈকে বাই বাই